নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ। হিমন্ত বিশ্ব শৰ্মাৰ ভাতৃ সুশান্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ বিধায়ক চেয়াৰমান আলী আহমেদৰ। ৰজাৰ ভায়েক হোৱাৰ বাবে কোনোৱে একো নকয় সুশান্ত বিশ্ব শৰ্মাক। চেয়াৰমান আলীয়ে অপকৰ্মৰ নায়ক আখ্যা দিলে সুশান্ত বিশ্ব শৰ্মাক। ভাৰতবৰ্ষত দ্ৰুতগতিত কমিছে জন্মৰ হাৰ। যি ভুল দক্ষিণ কোৰিয়া জাপানে কৰিলে সেই ভুল ভাৰতে কৰিব নালাগে। মই বিষয়টোক লৈ চিন্তিত। আমি এনেকুৱা ভুল কৰিব নালাগে। এইবাৰ সৰব হৈ পৰিছে চন্দ্ৰবাবু নাইডু। চন্দ্ৰবাবু নাইডুৱে কৈছে ভাৰতবৰ্ষত দ্ৰুতগতিত জন্মৰ হাৰ কমিছে। দিল্লীৰ বিধানসভা নিৰ্বাচনৰ দিন ঘোষণা। আজি ভাৰতৰ নিৰ্বাচন আয়োগে এই ঘোষণা কৰিছে। 5 ফেব্ৰুৱাৰীত দিল্লীত 70টা সমষ্টিত ভোট গ্ৰহণ হ'ব আৰু 8 ফেব্ৰুৱাৰীত হ'ব ভোট গণনা। শ্বেখ হাছিনাৰ চৰকাৰক উৎখাত কৰা সকলৰ বাবে 30 লাখকৈ টকা ক্ষতিপূৰণ দিব মুহাম্মদ ইউনুছৰ চৰকাৰে। বাংলাদেশৰ আভ্যন্তৰীণ চৰকাৰে শ্বেখ হাছিনাৰ বিৰুদ্ধে প্ৰতিবাদত আৰক্ষী আৰু সেনাৰ কাৰ্যত ক্ষতিগ্ৰস্ত লোকক ক্ষতিপূৰণ দিবলৈ ওলাইছে। বাংলাদেশৰ তথ্য আৰু সম্প্ৰচাৰ উপদেষ্টা নাহিদ ইছলামে ঘোষণা কৰে যে শ্বেখ হাছিনাৰ বিৰুদ্ধে প্ৰতিবাদত প্ৰাণ হেৰুওৱা আৰু আহত হোৱা সকলক বাংলাদেশ চৰকাৰে 637 কোটি টকা প্ৰদান কৰিব। নিজৰ ফেচবুক একাউণ্টত এটা পোষ্টত তেওঁ কয় যে চৰকাৰে প্ৰতিজন শ্বহীদৰ পৰিয়ালক 30 লাখকৈ টকা দিব আৰু আহতসকলক 1 লাখ টকাৰ পৰা 5 লাখ টকালৈকে ধন প্ৰদান কৰা হ'ব। চলিত বিত্তীয় বৰ্ষৰ বাজেটৰ পৰা 232.6 কোটি টকা দিব আৰু বাকী ধন 2025-26 বিত্তীয় বৰ্ষৰ বাজেটৰ পৰা জুলাই মাহত আবণ্টন দিয়া হ'ব। অবৈধ খননক লৈ সৰব হৈ পৰিছে অখিল গগৈ। শ্ৰমিকসকলৰ নিৰাপত্তা নিশ্চিত কৰা হৈছিল নে? উমৰাংচুৰ কয়লা খনিত শ্ৰমিক আবদ্ধৰ ঘটনাক লৈ প্ৰশ্ন বিধায়ক অখিল গগৈৰ। এই মুহূৰ্তত আপোনালোকক স্ক্ৰীনত দেখুৱাইছো অখিল গগৈৰ এটা পোষ্ট। তেওঁ কৈছে ডিমা হাছাও জিলাৰ উমৰাংচুৰ 3 কিলোমিটাৰ কয়লা খনিৰ এটা কুঁৱাৰীত শ্ৰমিক আবদ্ধ হোৱাৰ খবৰে আমাক চিন্তিত কৰিছে। বৰ্তমানলৈকে 17জন শ্ৰমিকক উদ্ধাৰ কৰা হৈছে যদিও এতিয়ালৈকে 10জনকৈ শ্ৰমিক আবদ্ধ হৈ আছে আৰু মৃত্যু হৈছে কেইবাজনো লোকৰ। মৃত শ্ৰমিকসকললৈ শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলোঁ। আবদ্ধ হৈ থকা শ্ৰমিকসকল সুস্থ শৰীৰে উদ্ধাৰৰ বাবে ক্ষিপ্ৰতাৰে উদ্ধাৰ অভিযান চলাবলৈ চৰকাৰক আহ্বান অখিল গগৈৰ। এই খনন বৈধ আছিল নে? শ্ৰমিকসকলৰ নিৰাপত্তা নিশ্চিত কৰা হৈছিল নে? ঘটনাৰ সঠিক তদন্ত কৰি দোষীৰ বিৰুদ্ধে উচিত ব্যৱস্থা গ্ৰহণৰ দাবী উত্থাপন কৰিছে অখিল গগৈয়ে। ধৰ্ষণকাৰী আছাৰাম বাপুলৈ সকাহ। 31 মাৰ্চলৈকে উচ্চতম ন্যায়ালয়ে প্ৰদান কৰিছে অন্তৰ্বৰ্তীকালীন জামিন। ইণ্ডিয়া গেটৰ নাম ভাৰত মাতাদাৰ কৰাৰ দাবী। নাম সলনি কৰিলে দেশৰ 10,000 শ্বহীদ জোৱানক জনোৱা হ'ব প্ৰকৃত শ্ৰদ্ধাঞ্জলি। বিজেপিৰ সংখ্যালঘু মৰ্চাৰ ৰাষ্ট্ৰীয় অধ্যক্ষ জামাল ছিদ্দিকীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ লিখিছে পত্ৰ। মই অসমীয়া হোৱা বাবেই মোক চৰকাৰী কামবোৰৰ পৰা আঁতৰাই দিয়া হৈছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক উদ্দেশ্যি বিশিষ্ট ফটো সাংবাদিক উৎপল বৰুৱাৰ ফেচবুক পোষ্ট। উৎপল বৰুৱাই কৈছে মই অসমত অসমীয়া হোৱাৰ বাবেই মোক চাকৰি কামবোৰৰ পৰা আঁতৰাই দিয়া হৈছে। কাম ভালকৈ কৰাৰ মূল্য এয়া। বাহিৰৰ মানুহৰ দপদপনি। অসমীয়াৰ অসমত কাম কৰাৰ অধিকাৰ নাই। আজি প্ৰচণ্ড ভূমিকম্পত ধ্বংসলীলা চলিছে তিব্বতত। এতিয়ালৈকে 95 গৰাকীকৈ লোকৰ মৃত্যু হৈছে। ধ্বংসস্তৱত আবদ্ধ হৈছে বহু লোক। এতিয়াও চলি আছে উদ্ধাৰ অভিযান। তিব্বতৰ হিজাঙত হোৱা ভূমিকম্পত মৃতকৰ সংখ্যা ধাৰাবাহিকভাৱে বৃদ্ধি পাই আছে। ইতিমধ্যে 95 গৰাকীকৈ লোক মৃত্যুৰ খবৰ পোৱা গৈছে। আনফালে ভূমিকম্পত প্ৰায় 62 গৰাকীকৈ
লোক আহত হোৱা বুলি জানিব পৰা গৈছে ৰাষ্ট্ৰীয় ভূমিকম্প বিজ্ঞান কেন্দ্ৰৰ তথ্য অনুসৰি পশ্চিম তিব্বতৰ হিজাঙত পুৱা 6:35 ভূমিকম্পৰ কেন্দ্ৰবিন্দু হয় ৰিক্টাৰ স্কেলত সৰ্বোচ্চ প্ৰাবল্য আছিল 7.1 তিব্বতৰ হিজাঙত হোৱা ভূমিকম্পত মৃতকৰ সংখ্যা ধাৰাবাহিকভাৱে বৃদ্ধি পাইছে উমৰাংছত আবদ্ধ শ্ৰমিকক উদ্ধাৰত জটিলতা কয়লা খনিটোত পানী 100 ফুটলৈ বৃদ্ধি পোৱাত অসুবিধা হৈছে দুবাৰকৈ চেষ্টা কৰি ব্যৰ্থ হৈছে উদ্ধাৰকাৰী দল এতিয়াও অব্যাহত আছে উমৰাংছুৰ কয়লা খনিত আবদ্ধ হোৱা শ্ৰমিকৰ উদ্ধাৰ অভিযান ন কৌশল অৱলম্বন কৰিছে উদ্ধাৰকাৰী দলে কিন্তু এতিয়ালৈকে সফল হোৱা নাই পুৱা 8 বজাৰ পৰা আবেলি 4 বজালৈকে 8 ঘণ্টা কাম কৰিবই লাগিব চৰকাৰী চিকিৎসকে এই সময়খিনিৰ ভিতৰত কৰিব নোৱাৰিব কোনো প্ৰাইভেট প্ৰেক্টিছ সপ্তাহত ন্যূনতম 6 দিন 42 ঘণ্টা কৰিব লাগিব ডিউটি কৰ্মক্ষেত্ৰৰ 20 কিলোমিটাৰৰ বাহিৰত কৰিব নোৱাৰিব প্ৰাইভেট প্ৰেক্টিছ কঠোৰ নিৰ্দেশনা জাৰি কৰিছে এবাৰ পশ্চিম বংগ চৰকাৰে মমতা বেনাৰ্জীৰ চৰকাৰে এই ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰী চিকিৎসকসকলৰ বাবে পশ্চিম বংগত পুৱা 8 বজাৰ পৰা আবেলি 4 বজালৈকে 8 ঘণ্টা কাম কৰিবই লাগিব চৰকাৰী চিকিৎসকে আৰু এই সময়ৰ ভিতৰত কোনো প্ৰাইভেট প্ৰেক্টিছ কৰিব নোৱাৰিব সাফাৰীৰ সময়ত গড়ৰ সন্মুখতে পৰি গ'ল মাতৃকন্যা কাজিৰঙাত শিহৰণকাৰী ঘটনা এশিঙীয়া গড়ৰ বাসস্থলী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান তাতেই সাফাৰী কৰি থকাৰ সময়ত এগৰাকী মহিলা আৰু তেওঁৰ কন্যা এক ভয়ংকৰ অভিজ্ঞতাৰ সন্মুখীন হ'ল বাগৰি ৰেঞ্জৰ সাফাৰীৰ সময়ত এখন গাড়ীৰ পৰা চিটিকি পৰি কেইবাটাও গড়ৰ সন্মুখত পৰিল অৱশ্যে ভাগ্যৰ ফলত তেওঁলোক বাচিল ইতিমধ্যে এই ঘটনাৰ ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে তাত দেখা গৈছে কাজিৰঙাত কেইবাটাও গড় আপোন মনে বিচৰণ কৰি আছে পিছফালে আছে একে লানিতে পৰ্যটকৰে ভৰা 3খন সাফাৰী বাহন সেই গাড়ীবোৰ এটা স্থানলৈ আহি হুফালে ঘূৰি যায় সেই সময়তে এখন গাড়ীৰ পৰা দুজন চিটিকি পৰে তেওঁলোক দুয়ো মাতৃকন্যা মাটিত পৰি দুয়োজনে চিঞৰিবলৈ আৰম্ভ কৰে শিশুটিয়ে কান্দিবলৈ ধৰে কিন্তু তেওঁলোকক সহায় কৰিবলৈ কোনো গাড়ী আহিব পৰা নাই এখন গাড়ীয়ে ওচৰ চাপিবলৈ চেষ্টা কৰে যদিও এটা গড় প্ৰায় গাড়ীখনৰ ফালে দৌৰি যায় ফলত পিছুৱাই যাবলৈ বাধ্য হয় অৱশ্যে অলপ সময়ৰ ভিতৰতে ভাগ্যক্ৰমে দুয়োজনে নিজৰ গাড়ীত উঠিবলৈ সক্ষম হয় ফলত তেওঁলোকৰ জীৱন ৰক্ষা পৰিল সামাজিক মাধ্যমত এতিয়া ভাইৰেল হৈ পৰিছে কাজিৰঙাৰ এই জীপ সাফাৰী ভিডিঅ' য'ত এই ভয়ংকৰ অভিজ্ঞতাৰ সন্মুখীন হৈছে মাতৃ আৰু কন্যা